নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ ধুবুৰীৰ বিজেপিৰ নামত ধন সংগ্ৰহ কৰি গ্ৰেপ্তাৰ আৰক্ষী অৰুণোদয়ৰ ধন সংগ্ৰহৰ অভিযোগত গ্ৰেপ্তাৰ আৰক্ষী বেটেলিয়ন ধুবুৰী আৰক্ষীৰ জালত আৰক্ষী বেটেলিয়ন ৰাকিবুল ইছলাম আহমেদ টুইটাৰ ৰাকিবুল ইছলাম গুলগঞ্জ থানাত কৰ্মৰত নিজকে বিজেপি নেতা বুলি পৰিচয় দি ধন সংগ্ৰহ কৰিছিল আৰক্ষী জোৱানজনে অৰুণোদয়কে ধৰি বিভিন্ন আঁচনিৰ হিতাধিকাৰীৰ পৰা ধন সংগ্ৰহৰ অভিযোগ অৰুণোদয়ৰ বাবদ অৰ্ধ শতাধিক মহিলাৰ পৰা সংগ্ৰহ কৰিছিল এক হাজাৰ কোটি টকা গুৱাহাটী অসম মেঘালয় সীমান্তত উত্তেজনা অসমৰ ভূমিত থকা লোকৰ ঘৰত খাচী দুৰ্বৃত্তৰ আক্ৰমণ মেঘালয়ৰ দুৰ্বৃত্তই ভাঙিলে বৰপথাৰৰ বাসিন্দাৰ দুটাকৈ ঘৰ বশিষ্ঠৰ বৰপথাৰত অসম মেঘালয় সীমান্তত উত্তেজনা অসমৰ ভূমিত থকা কেইবাটাও পৰিয়ালক ঘৰ খালী কৰাৰ ভাবুকি ঘটনাস্থলীত উপস্থিত বশিষ্ঠ আৰক্ষীৰ এটা দল ভয় শংকা আতংকৰ মাজত সময় পাৰ কৰিছে গুৱাহাটীৰ সীমান্তবাসীয়ে আমিনগাঁৱত ভয়াবহ ঘটনা টিউচন শিক্ষয়িত্ৰীৰ ৰূপত ড্ৰাগছ সৰবৰাহকাৰী শিক্ষাৰ্থীক নিচাযুক্ত টেবলেট দিয়াৰ অভিযোগ নিচাযুক্ত টেবলেট খাই সাত শিক্ষাৰ্থী অচেতন হোৱাৰ অভিযোগ তিনিগৰাকী অসুস্থ শিক্ষাৰ্থীক জি এম চি এইচত ভৰ্তি গাখীৰৰ মূল্যবৃদ্ধিৰ মাজতে মহানগৰীত গাখীৰৰ নামত বিক্ৰী হৈছে বৰ্মিহ গুৱাহাটীত গৰু গাখীৰৰ নামত অসাধু ব্যৱসায়ীয়ে বিক্ৰী কৰিছে ভেজাল পাউডাৰ গাখীৰ গোপালক সন্থাৰ বেনাৰ লগাই গুৱাহাটীত বিক্ৰী কৰিছে ভেজাল গাখীৰ পানীৰ পাউডাৰ গাখীৰ মিহলাই থকা অৱস্থাতে হাতে লোটে আটক হ'ল অসাধু ব্যৱসায়ী দুটা অসাধু ব্যৱসায়ীজনৰ নাম সন্তোষ কুমাৰ অৱশ্যে ঘটনাস্থলীৰ পৰা পলায়ন কৰে গোপাল ছেত্ৰী আৰু অন্য এজন ভেজাল গাখীৰ বিক্ৰেতাই হাতে লোটে এজন ব্যৱসায়ীক আটক কৰি আৰক্ষীক গতালে ৰাইজে মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশনাৰ পিছতো কাছাৰত চৰকাৰী কাৰ্যালয়ত মুকলিকৈ চলিছে ধনৰ লেনদেন মণ্ডলৰ পিছত এইবাৰ কাননগুৰ উৎকোচ লোৱা ভিডিঅ' ভাইৰেল কাটিগড়ৰ উপ পঞ্জীয়কৰ কাৰ্যালয়ত এজন ব্যক্তিৰ পৰা কাননগুৱে মুকলিকৈ উৎকোচ লোৱাৰ দৃশ্য বন্দী হৈছে কেমেৰা কিছুদিন পূৰ্বে একেটা কাৰ্যালয়তে শাহাদত হুছেইন নামৰ এজন মণ্ডলে মুকলিকৈ ঘোচ লৈছিল এসপ্তাহৰ ভিতৰতে মণ্ডলৰ পিছত এইবাৰ কাননগু মনোজ অধিকাৰীৰ বিৰুদ্ধে উৎকোচ লোৱাৰ অভিযোগ মণ্ডলৰ পিছত কাননগুৰ উৎকোচ লোৱাৰ ভিডিঅ' ভাইৰেল হোৱাৰ পিছতে কাছাৰত তীব্ৰ প্ৰতিক্ৰিয়া যোৰহাটত দীৰ্ঘদিন ধৰি অব্যাহত আছে চোৰৰ উপদ্ৰৱ যোৰহাট আৰক্ষীৰ ভূমিকাক লৈ ক্ষিব্ধ হৈ পৰিছে যোৰহাটৰ বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামী আৰক্ষীৰ দুৰ্বলতা সন্দৰ্ভত শীঘ্ৰে উচ্চ পদস্থ আৰক্ষী বিষয়াৰ সৈতে আলোচনা কৰিব বুলি মন্তব্য বিধায়কগৰাকীয়ে ডিফুত খাদ্যত বিষক্ৰিয়া হৈ কিশোৰৰ মৃত্যু অসুস্থ হৈ পৰিছে পৰিয়ালটোৰ আন চাৰিজন লোক মুড়ি আৰু মিঠৈ খাই অসুস্থ হৈ পৰিছিল আটাইকেইজন লোক মৃত কিশোৰটিৰ নাম ৱাইছং বে ডিফু মেডিকেল কলেজত হস্পিটেলত চিকিৎসাধীন অসুস্থ আটাইকেইজন লোক ইপিনে ডিফুৰ পাৱাৰ হাউচৰ বজাৰৰ পৰা ক্ৰয় কৰিছিল মুড়ি আৰু মিঠৈ পৰিয়ালটোৱে ডিফু বজাৰ সমিতিয়ে মুড়ি বিক্ৰী কৰা দোকানখন বন্ধ কৰি দিয়াৰ লগতে সামগ্ৰীসমূহ জব্দ কৰিছে যন্ত্ৰমালা বৰুৱাৰ সমষ্টি নলবাৰীৰ উন্নয়নৰ ফোপলাস্বৰূপ নলবাৰীৰ পানী যোগান আঁচনিৰ নামত চূড়ান্ত প্ৰশাসন বিকল বেলছৰ সংমণ্ডলৰ অন্তৰ্গত মাধাপুৰৰ পানী যোগান আঁচনি এটুবি বিশুদ্ধ খোৱা পানীৰ বাবে ৰাইজৰ মাজত হাহাকাৰ দুবছৰ পূৰ্বে স্থাপন কৰা মাধাপুৰ পানী যোগান আঁচনিৰ পৰা আজিলৈকে ৰাইজে লাভ নকৰিলে বিশুদ্ধ খোৱা পানী বাৰম্বাৰ বিভাগীয় কৰ্তৃপক্ষক ৰাইজে জনোৱাৰ পিছতো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ বিধায়ক স্থানীয় যন্ত্ৰমালা বৰুৱাৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ ইটানগৰ দৈমুখত সোণ চুৰি চক্ৰৰে জড়িত দুজনক গ্ৰেপ্তাৰ ভিতৰত বিহাৰৰ ভগলপুৰৰ কেদাৰ দাস শ্বাহ আৰু অমৰ কুমাৰ বাচন বৰ্তনৰ বেপাৰীৰ ৰূপত আহি সোণৰ অলংকাৰ চুৰি কৰাৰ চেষ্টা চলাওঁতে গ্ৰেপ্তাৰ দুয়োকে ডিগবৈ অইল টাৰ্মিনেলত অব্যাহত চোৰাং কেলৰ কোলা বেহা দৈনিক হাজাৰ হাজাৰ লিটাৰ পেট্ৰল ডিজেল চুৰি একাংশ ট্ৰেংকাৰ চালকৰ বিৰুদ্ধে তেল চুৰিৰ অভিযোগ কেমেৰাত বন্দী হৈছে ট্ৰেংকাৰৰ পৰা একাংশ তেল চুৰে বিশেষ কৌশলৰে তেল উলিওৱাৰ দৃশ্য বঙাইগাঁৱত পৌৰপতি গণপ্ৰসাৰ নলা নিৰ্মাণক কেন্দ্ৰ কৰি ৰাইজৰ সৈতে সংঘাত পৌৰপতি সুবোধ চন্দ্ৰ দাস একাংশ লোকে শাৰীৰিকভাৱে অপদস্থ কৰে পৌৰপতিজনক চহৰখনৰ 15 নং ৱাৰ্ডত এই ঘটনা কৰিমগঞ্জৰ লংগাই নৈত মৃতদেহ উদ্ধাৰ পানীত উপঙি থকা অৱস্থাত উদ্ধাৰ অনিল নামাসূত্ৰ নামৰ লোকজনৰ মৃতদেহ বিগত তিনিদিন ধৰি সন্ধানহীন হৈ আছিল লোকজন কি পৰিস্থিতিত অনিল নামাসূত্ৰ নামৰ লোকজনৰ মৃত্যু হ'ল তাক লৈ ৰহস্য অব্যাহত আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি তদন্ত আৰম্ভ কৰিছে মৃত অনিল নামাসূত্ৰৰ ঘৰ কৰিমগঞ্জৰ বেটাইল গাঁৱত ধুবুৰী চাৰিলেনযুক্ত পথ নিৰ্মাণকাৰী সংস্থাৰ আজবকাণ্ড বৰষুণৰ মাজতে অব্যাহত ৰাখিছে পথ পকীকৰণ বালাজান পাগলাহাট পথটো নিৰ্মাণৰ সময়ছোৱাত উপস্থিত নাই কোনো ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ বিষয়া কৰ্মচাৰী স্থানীয় ৰাইজৰ অভিযোগ অনুসৰি বিভাগীয় নীতি নিয়ম উলংঘা কৰি ঝাণ্ডু কনষ্ট্ৰাকশ্যন কোম্পানীয়ে চূড়ান্ত মইমতালৈ পথটো নিৰ্মাণ কৰিছে খুব কম দিনৰ ভিতৰতে পথটো নষ্ট হৈ যোৱাৰ আশংকা ৰাইজৰ ডিমা হাছাও ৰেলপথত বাৰম্বাৰ ভূমিস্খলনৰ ঘটনা পাহাৰ কাটি নিৰ্মাণ কৰা হৈছিল ৰেলপথ বিভাগীয় গাফিলতিৰ বাবে বাৰে বাৰে ক্ষতিগ্ৰস্ত হৈছে ৰেলপথছোৱা বিভাগে ৰেলযাত্ৰীৰ সুৰক্ষা গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন হৈছে ভূমিস্খলনক লৈ কঠোৰ স্থিতি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰেলযাত্ৰীৰ সুৰক্ষা নিশ্চিত কৰাৰ নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ
প্রয়োজনীয় সকলো ব্যবস্থা গ্রহণের নির্দেশ রেল বিভাগক দিলে ন্যায়ালয়ক ইফালে ন্যায়ালয়ের ব্যবস্থা গ্রহণের প্রতিশ্রুতি রেল বিভাগের প্রতিশ্রুতির পিছতে গোচর নিষ্পত্তি করব উচ্চ ন্যায়ালয়ে ধনশ্রী নৈর বানর কবলত গোলাঘাটের মরঙ্গি মৌজার বিশখনের অধিক গাঁও অর্থ শতাধিক পরিয়ালের মাজত হাহাকার নিশাটোর ভিতরতে বানে বুড়াই পেলালে কেবাখনো গাঁও আশ্রয় শিবিরত হাহাকার এই মুঠি খাদ্য এটুপি খোয়া পানির হাহাকার প্রশাসনের লোকে কোনো ব্যবস্থা নোলার অভিযোগ রাইজর রূপসি বিমানবন্দর নাম কালীচরণ ব্রহ্ম দিয়ার হওয়া সিদ্ধান্ত অসন্তুষ্টি বদরুদ্দিন আজমলর বিমানবন্দরটির নাম দেশের প্রাক্তন রাষ্ট্রপতি এপিজে আব্দুল কালামর নামত নামাকরণ করা হলে ধুবুরী জনগণ বেশি সুখী হলহেতেন বলে মন্তব্য আজমলর রূপসি বিমানবন্দরটি পুনের কার্যক্ষম করব 2009 সনের যুঁজি থাকা বলে মন্তব্য বদরুদ্দিন আজমলর বিমানবন্দরটির নামাকরণ সন্দর্ভ সরকারের বিষয়টি পুনের বিবেচনা করবলে আহ্বান জানায় বদরুদ্দিন আজমল খরাং বতরে বিপদত পেলাইছে কৃষকক গোসাইগাঁও আর তামারহাটর রাইজক যি সময়সাত খালি ধানের খেতিপথারত পানি থাকি লাগে সেই সময়সাত পথারত পানি নথকাত কৃষকসলের মাজত লাগিছে হাহাকার গহপুরত বিকল পানি যোগান আসনি বহু ঠাইত পানি যোগান আসনির কাম সম্পূর্ণ হওয়ার পিছতো রাইজে লাভ নকরিলে বিশুদ্ধ খোয়া পানি রাইজর অভিযোগের পিছতো কানখার নাই বিভাগীয় কর্তৃপক্ষের গোলাঘাটর গোল সিনেমা হলত উত্তপ্ত পরিস্থিতি সুপারহিট অসমীয়া ছবি বিদুর ভাই চাবলৈ নাপায় একাংশ দর্শক আর সিনেমা হল কর্তৃপক্ষের মাজত তীব্র বাক বিতণ্ডা আরক্ষী উপস্থিত হয়ে নিয়ন্ত্রণ করে পরিস্থিতি নিশা 9 বজাত সিনেমা হলটো দর্শনী আছিল বিদুর ভাই কিন্তু 10 বজালেকে সিনেমা চাবলৈ অহা দর্শকে বিদুর ভাই দর্শনী চাবলৈ নোপাত হুলস্থুলীয়া পরিবেশের সৃষ্টি হয় হলের ভিতর রহার মহাদেউশালত পথ দুর্ঘটনা দুর্ঘটনাত পতিত দুখনকৈ ট্রাকৰ আগতে এখন কন্টেইনার দুর্ঘটনাত গুরুতরভাবে আহত এজন আহত লোকজনক সংকটজনক অবস্থান হাসপাতালত ভর্তি গুৱাহাটীৰ পৰা নগাঁও দিশে আহি থকা টি আৰ 01AQ1589 নম্বৰৰ ট্ৰাকখনে মহাদেউশালত নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ওপৰতে বাগৰি পৰে পিছে পিছে আহি থকা অন্য এখন ট্ৰাকে ব্ৰেক মৰাত পথৰ কাষৰ গছত খুন্দা মাৰি পৰে তেজপুৰ বিন্দুকুৰিস্থিত মা মোবাইল এছেচৰিজ নামৰ মোবাইল ফোনৰ দোকানৰ চুৰিকাণ্ড দোকানৰ স্বত্বাধিকাৰীয়ে দিয়া এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে উদ্ধাৰ কৰিছে চুৰি হোৱা সামগ্ৰীসমূহ লগতে চুৰিকাণ্ড সংঘটিত কৰা 15 আৰু 16 বছৰীয়া 2 নাবালকক আটক কৰিছে কামৰূপৰ গুৰেশ্বৰত অবৈধভাৱে শিলবালি কঢ়িওৱা ডাম্পাৰ জব্দ গুৰেশ্বৰৰ কেইবাটাও দল সংগঠনে জব্দ কৰিছে অবৈধভাৱে শিলবালি কঢ়িওৱা 3খনকৈ ডাম্পাৰ অভিযোগ মতে বন বিভাগৰ সৈতে গোপন মিতিৰালি কৰি একাংশ চলাই গৈছে শিলবালি চিণ্ডিকেট কলঙৰে সংযোগ বিচ্ছিন্ন হল ব্ৰহ্মপুত্ৰৰ স্তব্ধ হল কলঙলৈ বিগত প্ৰায় 27 দিনে বৈ থকা ব্ৰহ্মপুত্ৰৰ পানী কলঙৰ পানী শুকাই ঠায়ে ঠায়ে বাম হল কলং নৈ হাতীমৰাত কলঙৰ সৈতে ব্ৰহ্মপুত্ৰৰ সংযোগ বিচ্ছিন্ন হোৱাৰ পিছতেই একদৰ্য ৰূপ লৈছে কলঙে এফালে হাতীমৰা মথাউৰি স্লুইচ গেট নিৰ্মাণৰ বিসংগতি আনফালে কলংমুখৰ পৰা কলিয়াপৰা মিছামুখলৈ 30 কিলোমিটাৰ কলঙৰ খনন নকৰাকৈ মাত্ৰ 2-3 কিলোমিটাৰ খনন কৰিয়েই এৰি দিয়া হৈছিল ব্ৰহ্মপুত্ৰৰ পানী নলবাৰীত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা নলবাৰী ইউনিয়ন বেংকত অগ্নিকাণ্ডৰ সূত্ৰপাত অগ্নিকাণ্ডত ভস্মীভূত হল বহু সামগ্ৰী শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সন্দেহ কেইবাখনো অগ্নিপাপক বাহিনীৰ গাড়ীয়ে নিৰ্বাপন কৰে জুই হলৌপানৰ বাবে বিখ্যাত মৰিয়নী হুলুঙা পাৰ গিবন অভয়াৰণ্যলৈ আহিছে এক ভাবুকি খাৰুৱা তেলৰ প্ৰাকৃতিক গেছৰ সন্ধানত গিবনত চলিব খনন অভয়াৰণ্যখনৰ 2000 হেক্টৰ ভূমি তেল গছৰ সন্ধানত কাম আৰম্ভ কৰিবলৈ যাৱতীয় প্ৰস্তুতি চলাইছে কেৰিড ইণ্ডিয়া নামৰ কোম্পানীটোৱে মৰিগাঁৱত প্ৰশাসনত পৰিণত হৈছে জল জীৱন মিছন আঁচনি ঘৰে ঘৰে নল লগাইছে ঠিকেই পিছে পানীৰ বাবে হাহাকাৰ কৰিছে জনতাই এতিয়াও বহু আঁচনিৰ কামেই আৰম্ভ নহ'ল মৰিগাঁও জিলাত বিভাগীয় কৰ্তৃপক্ষৰ বিৰুদ্ধে কিয় ৰাইজৰ উত্তৰ গুৱাহাটীৰ কৃত্ৰিম বান্ধৰ কবলত ৰজা দুৱাৰ দিহিং সত্ৰ লেতেৰা পানীৰ মাজতে সহৱস্থান কেইবাখনো গাঁও ৰাইজৰ কাণষাৰ নাই চৰকাৰ প্ৰশাসনৰ ধেমাজিৰ চিচিবৰ গাঁৱৰ উন্নয়নৰ ফোপলা স্বৰূপ চিচিবৰ গাঁৱৰ পৰা কেৰেকনি মাজগাঁও সংযোগী পথৰ দুৰৱস্থা 8 বছৰে মেৰামতি নহল পথটো বাৰম্বাৰ বিভাগীয় কৰ্তৃপক্ষক আবেদন জনোৱাৰ পিছতো নিৰ্মাণ নকৰিলে পথছোৱা পবিত্ৰ ভাদ মাহলৈ মাজত মাথো কেইটামান দিন যোৰহাটৰ ঐতিহাসিক ঢেকীয়া খোৱা বৰনামঘৰে ভাৰতৰ বিভিন্ন প্ৰান্তৰ 50 লাখ ভকতক আদৰিবলৈ ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে 17 আগষ্টৰ নিশাৰে পৰা ঢেকীয়া খোৱা বৰনামঘৰত আৰম্ভ হ'ব পালনাম লেখাপানীৰ ছাত্ৰ ৰহস্যজনক মৃত্যুৰ ঘটনাৰ তদন্ত অব্যাহত আৰক্ষী আটক কৰিছে ছেইণ্ট পলছ বিদ্যালয়ৰ অধ্যক্ষ বিপুল লাথাক লেখাপানী আৰক্ষীয়ে ঘৰৰ পৰা আটক কৰিছে বিপুল লাথাক দলীয় নেতৃত্বৰ বিধায়ক কিবুজাৰী আজি বিজেপি ত্যাগ কৰিছে প্ৰাক্তন বিধায়ক অশোক শৰ্মাই গেৰুৱা বসন ত্যাগ কৰি 9 আগষ্টত কংগ্ৰেছত যোগদান কৰিব নলবাৰী অসন্তুষ্ট প্ৰাক্তন বিজেপি বিধায়কগৰাকীয়ে অশোক শৰ্মাৰ পিছতে ৰাজেন গোহাঁইৰ নেতৃত্বত বিজেপিত বিসম্বাদৰ ৰাজনীতি
ঝাড়খণ্ডৰ আছিল এইবাৰ জাতিৰ কথা কৈ পুনৰ ৰাহুল গান্ধীক টার্গেট হিমন্ত বিশ্ব শর্মাৰ আগতে ৰাহুল গান্ধীয়ে সাংবাদিকক জাতিৰ বিষয়ে সুধিছিল এতিয়া মানুহে যেতিয়া ৰাহুলক জাতিৰ বিষয়ে সুধে তেতিয়া তেওঁ সমস্যা হয় জাতিৰ কথা নুসুধা কৈ লোকপিয়ল কেনেকৈ সম্ভৱ বুলি প্ৰশ্ন হিমন্ত বিশ্ব শর্মাৰ অলিম্পিকৰ ভাৰতীয় ক্ৰীড়াবিদৰ অভিযান অব্যাহত ৰোয়িংৰ চূড়ান্ত খেলত অৱতীৰ্ণ হ'ব বলৰাজ পনৱাৰ হকীৰ পুল বিৰ এখন খেলত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে খেলিব এতিয়ালৈকে অপৰাজিত ভাৰতীয় দলে পুৰুষৰ বেডমিণ্টনত চাইনিজ টাইপেইৰ প্ৰতিদ্বন্দ্বীৰ বিৰুদ্ধে লক্ষ্য সেনৰ কোৱাৰ্টাৰ ফাইনেল অনুসূচিত জাতি আৰু জনজাতিৰ সংৰক্ষণক লৈ উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা এছ চি আৰু এছ টিৰ সংৰক্ষণত উপশ্ৰেণী ব্যৱস্থা কৰিবলৈ চৰকাৰক পৰামৰ্শ উচ্চতম ন্যায়ালয়ৰ এছ চি আৰু এছ টিৰ ক্ৰিমি লেয়াৰত থকাসকলক সংৰক্ষণ ব্যৱস্থাৰ পৰা আঁতৰোৱাৰ পৰামৰ্শ লক্ষীমপুৰৰ জলজীৱন আঁচনিৰ পানীৰ টেংকিত সুৰাৰ আড্ডা কোটি কোটি টকা খৰচ কৰাৰ পিছতো সম্পূৰ্ণ নহ'ল জলজীৱন আঁচনিৰ প্ৰকল্প দিন দুপৰতে জলজীৱন আঁচনিৰ পানীৰ টেংকিত বহে সুৰা যোৱাৰ আড্ডা পানীৰ সলনি জলজীৱন আঁচনিৰ টেংকিত ওলাল সুৰাৰ বটল লক্ষীমপুৰ জিলাত বিগত চাৰি বছৰে জলজীৱন আঁচনিৰ কাম সম্পূৰ্ণই কৰিব নোৱাৰিলে জনস্বাস্থ্য কাৰিকৰী বিভাগে উল্লেখযোগ্য যে বিহপুৰীয়া উপসংমণ্ডলৰ মুঠ 513টা আঁচনিৰ অধিকাংশই আজিও সম্পূৰ্ণ নকৰিলে ঠিকানাৰ শিৱসাগৰ মেৰবিল চাংমাই গাঁৱত প্ৰশাসনত পৰিণত হৈছে জল জীৱন মিছন আঁচনি 41 লাখ টকা ব্যয়ৰে জল জীৱন মিছন আঁচনিৰ অধীনত নল স্থাপন কৰা এবছৰ হৈ গ'ল যদিও আজি পৰ্যন্ত আঁচনিখনৰ পৰা ৰাইজে লাভ নকৰিলে এটোপালো পায় নগাঁৱত একেদিনাই 10ডালতকৈ অধিক সাপ উদ্ধাৰ কৰিলে এজন যুৱকে দীৰ্ঘদিন ধৰি নগাঁৱৰ বিভিন্ন প্ৰান্তত ওলাই থকা সাপসমূহ উদ্ধাৰ কৰি আহিছে ভাস্কৰ জ্যোতি বৰা নামৰ প্ৰকৃতিপ্ৰেমী যুৱকজন পৰৱৰ্তী সময়ত সাপকেইডাল নিৰাপদ স্থানত মুকলি কৰি দিয়ে 2019 চনৰ পৰাই সৰ্ববন্ধু হিচাপে খ্যাত ভাস্কৰ জ্যোতি বৰাই সাপ উদ্ধাৰ আৰু পুনৰ সংস্থাপনৰ কামত লাগি আহিছে সাপৰ উপৰিও বিভিন্ন জীৱ জন্তু উদ্ধাৰ কৰি আহিছে নগাঁৱৰ গছপুৰীয়া গাঁৱৰ ভাস্কৰ জ্যোতি বৰাই ভাৰত ভূটান সীমান্তৰ 2 নং সোণাজুলিত অব্যাহত হাতী মানুহৰ সংঘাত খাদ্যৰ সন্ধানত জনাঞ্চলৰ প্ৰৱেশ কৰা বন্যহস্তীয়ে নিশা ভাঙিলে লেফা গয়াৰী নামৰ লোকজনৰ ঘৰ বন্যহস্তীৰ আক্ৰমণত কথম্পিৰ প্ৰাণ ৰক্ষা পৰিছে লেফা গয়াৰীৰ পৰিয়ালটো বন্যহস্তীৰ মুক্ত বিচৰণত আতংকিত ৰাইজে কটাবলগীয়া হৈছে বিনিন্দ ৰজনী বন বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ৰাইজৰ মাজত ক্ষোভ স্পীড ব্ৰেকাৰে প্ৰাণ কাঢ়িছে বহুজনৰ গুৱাহাটী মহানগৰীত এতিয়া স্পীড ব্ৰেকাৰে সৃষ্টি কৰিছে ত্ৰাসৰ খানাপাৰাৰ পৰা গুৱাহাটী অভিমুখে পথৰ প্ৰকাণ্ড স্পীড ব্ৰেকাৰ ফলত বহুকেইটা পথ দুৰ্ঘটনা সংঘটিত হৈছে কোনোধৰণৰ সাংকেতিক চিহ্ন নিদিয়াৰ ফলত বহু সময়ত স্পীড ব্ৰেকাৰসমূহ দূৰৈৰ পৰা দেখা পোৱা নাযায় যিয়ে এতিয়া মৰণ ফাণ্ডত পৰিণত হৈছে স্পীড ব্ৰেকাৰসমূহে জলাকলাক খুৱাইছে বাহনৰ চালক আৰু যাত্ৰীসকলক স্পীড ব্ৰেকাৰসমূহ আঁতৰাই দি পেলাবলৈ দাবী ৰাইজৰ ধাৰাষাৰ বৰষুণে প্লাৱন নমাইছে উত্তৰাখণ্ডত বৰষুণৰ ফলত উত্তৰাখণ্ডত আৱদ্ধ হৈ পৰিছে 737 জন লোক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে সেনা আৰু অভিযানকাৰী দলে বৰষুণৰ ডাঙৰ বিস্ফোৰণৰ ফলত ৰুদ্ৰপ্ৰয়াগ জিলাত সম্পূৰ্ণৰূপে ধ্বংস হৈ পৰিছে এটা ৰাষ্ট্ৰীয় ঘাইপথ পথ যোগাযোগ ব্যাহত হোৱাৰ হেলিকপ্টাৰেৰে চলাবলগীয়া হৈছে উদ্ধাৰ অভিযান এই পৰ্যন্ত 2670 গৰাকী লোকক সাহায্য প্ৰদান কৰা হৈছে পাহাৰৰ পৰা নামি অহা পানীৰ ঢল আৰু বোকাই পুতি পেলাইছে ঘৰ দুৱাৰ বাট পথ সকলো বহু লোক এতিয়াও আৱদ্ধ হৈ আছে উত্তৰাখণ্ডত ভয়ংকৰ প্ৰাকৃতিক দুৰ্যোগৰ প্ৰতি লক্ষ্য ৰাখি উত্তৰাখণ্ড চৰকাৰে কেদাৰনাথ ধাম যাত্ৰা দুদিনৰ বাবে বাতিল কৰিছে কেদাৰনাথ ধামলৈ যোৱা পথৰো ক্ষতি সাধন হৈছে বহু লোক কেদাৰনাথলৈ যোৱাৰ পথত আবদ্ধ হৈ পৰিছে অৱশ্যে সেনাই আবদ্ধ লোকসকলক হেলিকপ্টাৰেৰে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে ইফালে উদ্ধাৰ কৰা লোকসকলক সোণপ্ৰয়াগলৈ স্থানান্তৰিত কৰা হৈছে উদ্ধাৰ অভিযানত নিয়োজিত হৈ আছে NDRFৰ 12টা দল আৰু SDRFৰ 60টা দল এই পৰ্যন্ত উত্তৰাখণ্ডত 11জনৰ মৃত্যু হৈছে 8জন গুৰুতৰভাৱে আহত হৈছে কেদাৰনাথৰ ট্ৰেক ৰুটত 800 লোক আবদ্ধ হৈ পৰিছে সুউচ্চ পাহাৰে আবৃত হিমাচল প্ৰদেশৰ চিমলা মাণ্ডি আৰু কুল্লু জিলাত হোৱা ডাৱৰ বিস্ফোৰণৰ ফলত 2জন লোকৰ মৃত্যু হৈছে এই পৰ্যন্ত অতিক্ৰমে 53জন সন্ধানহীন হৈ আছে ৰাজ্যখনত ডাৱৰ বিস্ফোৰণৰ ফলত 3খন জিলাত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে হিমাচলত যুদ্ধকালীন গতিত অব্যাহত উদ্ধাৰ অভিযান নিহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কুল্লু আৰু মাণ্ডি জিলাৰ সকলো বিদ্যালয় মহাবিদ্যালয় বন্ধৰ নিৰ্দেশ দিছে স্থানীয় কৰ্তৃপক্ষই SDRF আৰু NDRFয়ে দিনে নিশাই অভিযান চলাই আছে হিমাচল প্ৰদেশত ডাৱৰ বিস্ফোৰণৰ ফলত মানালীৰ কেইবাটাও পথ ক্ষতিগ্ৰস্ত হোৱাত সংযোগ বিচ্ছিন্ন হৈ পৰিছে আন জিলাসমূহৰ সৈতে কেইবাটাও বৃহৎ অট্টালিকা খহি পৰিছে প্ৰাকৃতিক দুৰ্যোগৰ ফলত চিমলাত সমেজ খাদৰ জলবিদ্যুৎ শক্তি প্ৰকল্পৰ সমীপতে সংঘটিত হোৱা ডাৱৰ বিস্ফোৰণৰ ফলত 20জন লোক নিখোজ হৈ আছে গোলাঘাটত আৰক্ষীৰ গুলীচালনাত ড্ৰাগছ ব্যৱসায়ী লৈ আৰক্ষীৰ গুলী শূন্যলৈ গুলী ফুটাই ড্ৰাগছ ব্যৱসায়ী গ্ৰেপ্তাৰ আৰক্ষীৰ জালত ড্ৰাগছ ব্যৱসায়ী মাইন আলী ধৃত মাইন আলীৰ পৰা লক্ষাধিক টকাৰ হেৰইন জব্দ
গোলামপতিত আৰক্ষীৰ গুলীচালনা ঘটনা ড্ৰাগছ বিক্ৰী কৰিবলৈ অহাৰ সময়তে আৰক্ষীৰ গুলীচালনা ঘটনা চলিৰ পৰা পলায়ন আন এটা ড্ৰাগছ ব্যৱসায়ী মৰিগাঁও সংঘটিত হল অপহৰণ কাণ্ড অচিনাক্ত লোকে অপহৰণ কৰে সুমিত নন্দী নামৰ যুৱকজনক মৰিগাঁও চহৰৰ মাজবজিয়াৰ পৰা অপহৰণ যুৱকজনক বগা ৰঙৰ বাহনত সুমিতক উঠাই নিলে দুৰ্বৃত্তই লক্ষীমপুৰ চঞ্চলকৰ ছাত্ৰ অপহৰণৰ ঘটনা ষষ্ঠ শ্ৰেণীৰ ছাত্ৰক অপহৰণৰ চেষ্টা দুৰ্বৃত্তৰ বিদ্যালয় গেটৰ সন্মুখৰ পৰা অপহৰণৰ চেষ্টা ছেইণ্ট মেৰিজ হাইস্কুলৰ গেটত চঞ্চলকৰ ঘটনা মুখত স্প্ৰে মাৰি কণমানি ছাত্ৰক অপহৰণৰ অপচেষ্টা এখন ইক বাহনত আহিছিল তিনি অপহৰণকাৰী মুখত মাস্ক পৰিধান কৰি আহিছিল তিনি অপহৰণকাৰীয়ে অপহৰণকাৰী হাতত কামুৰি কথমপি পলায়ন কণমানিটিৰ উপস্থিত বুদ্ধিৰ ফলত অপহৰণকাৰী কবলৰ পৰা ৰক্ষা পৰে কণমানিটি শ্ৰীলংকাৰ আন্তঃৰাষ্ট্ৰীয় এদিনীয়া ৰাজীৱ ৰিয়ান পৰাগৰ অভিষেকৰ সম্ভাৱনা শ্ৰীলংকাৰ বিৰুদ্ধে টি টুৱেণ্টি শৃংখলাত বেটে বলে উজলি উঠাৰ পিছত অসম সন্তানগৰাকীৰ এদিনীয়া অভিষেকৰ সম্ভাৱনা আজি শ্ৰীলংকাৰ ভাৰতৰ এদিনীয়া শৃংখলাৰ প্ৰথমখন মেচ সৰ্বসাধাৰণ ৰোগীৰ মূৰত বাধমাৰ সোধাই আজিৰ পৰা মহঙা চৰকাৰী চিকিৎসা সেৱা গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ পঞ্জীয়ন মাচুল এশ শতাংশ বৃদ্ধি প্ৰায় এশ সাতবিধ স্বাস্থ্য পৰীক্ষাৰ দাম পঞ্চাশৰ পৰা পঁসত্তৰ শতাংশলৈ বৃদ্ধি চৰকাৰী চিকিৎসা সেৱাৰ মাচুল বৃদ্ধিক লৈ স্বাস্থ্য বিভাগৰ বিৰুদ্ধে সৰব দল সংগঠন তথা বিৰোধী কেৰালাৰ ৱায়নাৰত ভয়ংকৰ ভূমিস্খলনত নিহতৰ সংখ্যা দুশ ছয়ানব্বৈ জনৰ বৃদ্ধি তৃতীয় দিনাও ধ্বংসস্তূপৰ মাজত সেনা আৰক্ষীৰ উদ্ধাৰ অভিযান নিহতৰ সংখ্যাৰ অধিক হোৱাৰ সম্ভাৱনা ধাৰাষাৰ বৰষুণৰ বাবে প্ৰশাসনৰ ৰেড এলাৰ্ট জাৰি ৱায়নাৰলৈ গৈ প্ৰাকৃতিক দুৰ্যোগৰ বুজ ল'লে ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধীয়ে বিলাসী বাহনত এ টি এম চোৰৰ গেং কৌশলৰ এ টি এম কাৰ্ড কাঢ়ি পলায়ন কৰিব খোজা এটা চোৰৰ পৰা ৰাইজৰ হাতত ধৰা পৰিছে মৃত চোৰটো বৰপেটাৰ জেহেৰুল ইছলাম বাক্সাৰ বৰমাত আবকাৰী বিভাগৰ অভিযানত বৃহৎ পৰিমাণৰ অবৈধ সুৰাসহ আটক এজন ব্যৱসায়ীক বৰমাৰ একত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত ৰামু ৰামচিয়াৰী নামৰ লোকজনে চলাই গৈছে অবৈধ সুৰাৰ ব্যৱসায় ধুনৰালীৰ নিৰ্মাণ আধাতে এৰি পলাল ঠিকাদাৰী প্ৰতিষ্ঠান ফলত যাতায়াতৰ নামত দুৰ্ভোগ ভুগিছে ৰাইজে ইফালে পথটো বন্ধ কৰিয়ে দায়িত্ব সামৰিছে লোক নিৰ্মাণ বিভাগে মহানগৰীৰ চিকিৎসকৰ দুই কোটি টকা লুট চাইবাৰ অপৰাধীৰ শ্বেয়াৰ মাৰ্কেটত ধন বিনিয়োগ কৰি সৰ্বস্বান্ত হ'ল চিকিৎসক চাইবাৰ অপৰাধীয়ে ছচিয়েল মিডিয়াত পাতিছিল প্ৰবঞ্চনাৰ জাল ফেচবুক লিংকত ক্লিক কৰি চিকিৎসকজনে বিনিয়োগ কৰিছিল টেলিগ্ৰাম এপৰ জৰিয়তে পৰামৰ্শ লৈছিল শ্বেয়াৰ মাৰ্কেটত ধন বিনিয়োগৰ ইয়াৰ পিছতে চাইবাৰ অপৰাধীয়ে লুটিলে চিকিৎসকৰ দুই কোটি টকা চি আই ডিৰ থানাত ভুক্তভোগী চিকিৎসকে দাখিল কৰিছিলে এজাহাৰ আৰক্ষীৰ চাইবাৰ চেলৰ সহযোগত বিয়াল্লিছ লাখ টকা উদ্ধাৰ চি আই ডিৰ বিজেপিৰ বিৰুদ্ধে সকলো বিৰোধী ঐক্যবদ্ধ হোৱাটো সময়ৰ আহ্বান বুলি মন্তব্য লুৰিণ জ্যোতি গগৈ কোনো দলে অকলশৰে বিজেপিক পৰাভূত কৰিব পৰা পৰিৱেশ সৃষ্টি হোৱা নাই বুলি মন্তব্য লুৰিণ জ্যোতি গগৈ শনিবাৰ দিনটো হ'ব জাগীৰোড তথা সমগ্ৰ অসমবাসীৰ বাবে এটা ঐতিহাসিক দিন শনিবাৰে ভূমি পূজন হ'ব জাগীৰোডত স্থাপন হ'বলগীয়া টাটা ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভূমি পূজন কৰিব ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ মুঠ 517.27 বিঘা ভূমি 60 বছৰৰ বাবে টাটা গ্ৰুপক লীজত দিয়াৰ বাবে সম্পন্ন হৈছে চুক্তি 2026 চনৰ ভিতৰতেই টাটাই এই প্ৰকল্প আৰম্ভ কৰিব ছেমি কণ্ডাক্টৰ প্ৰস্তুতৰ কাম এই প্ৰকল্প নিৰ্মাণত ব্যয় হ'ব 27,000 কোটি টকা পেৰিছ অলিম্পিকত দ্বিতীয়টো পদকৰ দৌৰত ভাৰতীয় শ্বুটাৰ মনু ভাকৰ মহিলাৰ 25 মিটাৰ পিষ্টলৰ ফাইনেলৰ প্ৰৱেশ ভাৰতীয় শ্বুটাৰগৰাকী ডিব্ৰুগড় জিমখানা ক্লাবত উপস্থিত চি আই ডিৰ আই জি পি সংযুক্ত পৰাশৰ ভীম ৰজকৰ মৃত্যুৰ ঘটনাৰ তদন্ত কৰিবলৈ উপস্থিত হয় সংযুক্ত পৰাশৰ আই জি পিসহ আৰক্ষীৰ বৃহৎ দল উপস্থিত হৈ আটক কৰিছে তিনিজন লোক বঙাইগাঁও নিশা দপদপকৈ জ্বলি স্কুটি বঙাইগাঁৱৰ ভিকাৰীৰ ভিতৰত মিনু সিংহ নামৰ লোকজনৰ চোতালত থকা স্কুটি এখন হঠাতে জ্বলি হয় চাৰখাৰ দুৰ্বৃত্তই অগ্নিসংযোগ কৰিছে স্কুটিখনত ৰূপচি বিমানবন্দৰ নতুনকৈ কালীচৰণ ব্ৰহ্ম বিমানবন্দৰ হিচাপে নামাকৰণক লৈ বিৰোধিতা বঙাইগাঁও যৌথ সংবাদমেলৰ আয়োজন কৰি আক্ৰাছু আৰু বি টি আৰ আক্ৰাছুৱে কেবিনেটৰ সিদ্ধান্তৰ বিৰোধিতা কৰিছে স্বাস্থ্যখণ্ডৰ ভালৰ বাবে চৰকাৰে মাচুল বৃদ্ধি কৰিছে বুলি অদ্ভুত মন্তব্য বিধায়ক দিগন্ত কলিতাৰ স্বাস্থ্যখণ্ডত মাচুল বৃদ্ধিত আপত্তি কৰিবলগীয়া বিশেষ নাই বুলি মন্তব্য দিগন্ত কলিতাৰ ৰাজ্যৰ শক্তি বিভাগৰ অদ্ভুতকাণ্ড কলিয়াবৰত গৃহস্থ নথকা অৱস্থাত স্মাৰ্ট বৈদ্যুতিক মিটাৰ লগালে শক্তি বিভাগৰ লোকে মুকুতা বৰা নামৰ লোকজনৰ ঘৰত কোনো নথকাৰ সময়তে শক্তি বিভাগৰ লোকে স্মাৰ্ট বৈদ্যুতিক মিটাৰ লগোৱাত তীব্ৰ প্ৰতিক্ৰিয়া বিজেপি চৰকাৰৰ সিদ্ধান্ত অনুযায়ী স্বাস্থ্যখণ্ডৰ মাচুল বৃদ্ধি হোৱাক লৈ অসম তৃণমূল কংগ্ৰেছ দলৰ সভাপতি ৰিপুণ বৰাৰ প্ৰতিক্ৰিয়া চৰকাৰখনে সৰ্বসাধাৰণ লোকৰ জীৱনৰ সৈতে ধেমালি কৰিছে বুলি মন্তব্য ৰিপুণ বৰা বান পৰিস্থিতি খাম কটাৰ পিছতে বিপদ নামি আহিছে কাজিৰঙাৰ যুৱকুললৈ খাদ্য সংকটত ভুগিছে কাজিৰঙাৰ বন্য জীৱ জন্তু খাদ্যৰ সংকটত পৰি বন্য জীৱ জন্তুৱে বনাঞ্চলত প্ৰৱেশ কৰাৰ সময়ছোৱাত ৰাইজক সতৰ্ক থাকিবলৈ আহ্বান জনাইছে কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলৰ বনাঞ্চলিক বিষয়া
হাজুর হিন্দুত্ববাদী সংগঠনের নাম লৈ দুষ্কৃতিকারী ভূমি বেদখলের চেষ্টা। হাজুর ক্ষেত্রি হার্ডিয়াত সরকারি ভূমি দখল করে দুষ্কৃতিকারী নির্মাণ করলে মন্দির বাধা প্রদান করবলে যাওয়া স্থানীয় জিতু চৌধুরী নামের এজন লোকক আক্রমণ করার চেষ্টা চলালে ভূ মাফিয়ার দলে। কৃষক রাইজর প্রতিবেদন উত্তাল হল ঢেকিয়াজুলির রাজহ চক্র কার্যালয়। আমার মাটি আমার অধিকার, মাটির উচিত ক্ষতিপূরণ দিয়ার দাবিত প্রতিবেদী কার্যসূচী রূপায়ণ পাঁচখনকৈ গাঁর কৃষকর। বিশ্বনাথৰ চতিয়াৰ পূব কালাকাটিত ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ কালৰূপ। জিলা উপায়ুক্ত আৰু জলসম্পদ বিভাগক বাৰে বাৰে আহ্বান জনোৱাৰ পিছতো অঞ্চলটোত খহনীয়া ৰোধৰ বাবে আৰম্ভ কৰা নাই কাম। জলসম্পদ বিভাগৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ। চৰকাৰে ঘোষণা কৰা মতে চৰকাৰী আঁচনিৰ সুফল পোৱা নাই তৃতীয় লিংগই, পোৱা নাই ৰেচন কাৰ্ড, পোৱা নাই অৰুণোদয় আঁচনিৰ সুবিধা। কোনো এখন চৰকাৰী আঁচনিৰে সুবিধা লাভ কৰা নাই তৃতীয় লিংগৰ লোকসকলে। কামরূপৰ গুৰেশ্বৰৰ কদমগুৰিতে বীৰ নীলেশ্বৰ ব্ৰহ্ম মঞ্চ মুকলি। কদমগুৰি বাথৌ স্থানচালিত নিৰ্মাণ কৰি উলিওৱা মঞ্চখন মুকলি কৰে বিটিআৰ কাৰ্যবাহী সদস্য ডাউ বৈশা বড়োৱে। চৰকাৰৰ সাংস্কৃতিক বিভাগৰ 2023-24 বৰ্ষৰ SOP ডি পুঁজিৰ অধীনত নিৰ্মাণ কৰা হ'ল মঞ্চখন। নৰঙ্গত জলজীৱন আঁচনি ৰূপায়ণত ব্যাপক দুৰ্নীতি। জলজীৱন আঁচনি ৰূপায়ণত মইমতালী ৰজা ঘৰিয়াৰ আশীৰ্বাদ পুষ্ট ঠিকাদাৰী প্ৰতিষ্ঠানৰ অতি নিম্নমানৰ কাম সম্পূৰ্ণ নহওঁতে পানী যোগান প্ৰকল্প উদ্বোধন কৰিবলৈ আহি অসন্তুষ্ট চিপাঝাৰ বিধায়ক পৰমানন্দ ৰাজবংশী। বিকশিত অসমৰ আন এখন পুতলকা ছবি। চৰকাৰী বিদ্যালয়ৰ পাঠ্যক্ৰম আৰম্ভ হোৱাৰ 4 মাহৰ পিছতো কেইবাখনো কিতাপ লাভ নকৰিলে ছাত্ৰ ছাত্ৰীসকলে। চৰকাৰৰ বিৰুদ্ধে ক্ষোভ ৰঙীয়াৰ 77 নম্বৰ উদিয়ানা বালক প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱকৰ। তেজপুৰত মৰা ভৰলি নৈত আবদ্ধ এটা বন্য হস্তী। খাদ্য সন্ধানৰ জনাঞ্চলত প্ৰৱেশ কৰিছিল বনৰীয়া হাতীটোৱে। পুৱা ভোজ খোৱা তলগেৰেকী অঞ্চলত ৰাইজে প্ৰত্যক্ষ কৰিছিল হাতীটো। হাতীটোক উদ্ধাৰ চেষ্টা বন বিভাগৰ। নগাঁৱৰ কচু আৰক্ষীৰ বৃহৎ সফলতা। পমিলা জাৰণীৰ পৰা ড্ৰাগছ সৰবৰাহত জড়িত দুজনক আটক। আটকাধীন ড্ৰাগছ সৰবৰাহকাৰীত জড়িত আব্দুল মালিক আৰু মক্সিদুল মমিন। তৃতীয় মালিকৰ পৰা 39টা কপ চিৰাপৰ লগতে 400টা ড্ৰাগছৰ টেবলেট উদ্ধাৰ কৰা হৈছে। পশ্চিমবঙ্গত সিংহৰ নামাকৰণক লৈ বিতৰ্ক। ত্ৰিপুৰাৰ পৰা নিয়া দুটাকৈ সিংহৰ নাম আকবৰ আৰু কিতা ৰখাক লৈ সৃষ্টি হৈছিল বিতৰ্কৰ। ইয়াৰ পিছতে নাম সলনি কৰে পশ্চিমবংগৰ বন বিভাগে। শিলিগুৰিস্থিত ছাফাৰী পাৰ্কত থকা সিংহ দুটা নাম সলনি কৰি বৰ্তমান সুৰজ আৰু তনয়া ৰখা হৈছে। 12 ফেব্ৰুৱাৰী ত্ৰিপুৰাৰ পৰা অনা হৈছিল দুটাকৈ সিংহ। প্ৰথম অৱস্থাত এজনী মাইকী সিংহ আৰু এটা মতা সিংহৰ নাম ৰখা হৈছিল কিতা আৰু আকবৰ। কিন্তু ইয়াকে লৈ বিতৰ্কৰ সৃষ্টি কৰিছিল একাংশ দল সংগঠনে। VSP দলে আকবৰ আৰু কিতা নামাকৰণ কৰাক লৈ কলকাতা উচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল। মধ্যাহ্ন ভোজনৰ নামত ব্যাপক দুৰ্নীতি সংঘটিত হৈছে শিলচৰত। গ্ৰীষ্ম বন্ধৰ পিছত বিদ্যালয় খোলাৰ দিনাই মধ্যাহ্ন ভোজনৰ নামত শিক্ষাৰ্থীক খোৱালে 5 টকীয়া কেক। এই ঘটনা সংঘটিত হৈছে শিলচৰৰ কালাইন উচ্চতৰ মাধ্যমিক বিদ্যালয়ত। কেক খোৱাৰ পিছতে অচেতন হৈ পৰে এজন সপ্তম শ্ৰেণীৰ ছাত্ৰ।